আজি পুৱা 9 বজাৰ পৰা আচলতে উত্তৰ কাছাৰ পাৰ্বত্য স্বায়ত্ত শাসিত পৰিষদৰ যোৱা 8 জানুৱাৰীত অনুষ্ঠিত হৈ যোৱা 22টা সমষ্টিৰ নিৰ্বাচনৰ ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু ইতিমধ্যে কিছু সময় মুহূৰ্তলৈকে মুঠ 12টা সমষ্টিৰ ফলাফল ঘোষণা কৰা হৈছে আৰু এই 12টা সমষ্টিৰ আটাইকেইটাই কুক্ষিগত কৰিবলৈ সক্ষম হৈছে বিজেপি দলে। এক নং হাফলং সমষ্টিকে ধৰি জাতিংগা, বৰাইল, মাহুৰ, জিনাম, হাংৰুম, লাইচং, ৱাজাও, লাংটিং, কালাচান্দ, দাউতুৱাজাৰ আটাইকেইটা সমষ্টি দিয়ে বিজেপি দলে বিজয় ধ্বজা উৰুৱাবলৈ সক্ষম হৈছে আৰু ইয়াৰ মাজতে আটাইতকৈ আকৰ্ষণীয় যুঁজ দেখা গৈছে যে যি কালাচান্দ সমষ্টিত আমি বাৰম্বাৰ আমি বিগত কিছুদিনৰ পৰা ইয়াত বাখৰ পাতি আছিলোঁ আৰু আমি পূৰ্বানুমান কৰিছিলোঁ সমষ্টিকেইটা ক্ষেত্ৰভিত্তিক পৰিদৰ্শন কৰাৰ পিছত যে আটাইতকৈ কালাচান্দ সমষ্টিত আকৰ্ষণীয় যুঁজ হোৱাৰ সম্ভাৱনা আছিল আৰু আমাৰ এই ধাৰণাক সত্য প্ৰতিপন্ন কৰি আজি যি ফলাফল ঘোষণা হৈছে সমষ্টিটোত বিজেপি প্ৰাৰ্থী ৰতন জাৰামবুছাই নিৰ্দলীয় প্ৰাৰ্থী প্ৰণেন হাফলংবাৰক মাত্ৰ এটা ভোটৰ ব্যৱধানত পৰাস্ত কৰি বিজয় সাব্যস্ত কৰিছে আৰু ঠিক তেনেদৰে নিৰঞ্জন খোজাৰ যি হাতীখালী সমষ্টি মাত্ৰ কিছু সময় পূৰ্বে নিৰঞ্জন খোজাই হাতীখালী সমষ্টিৰ পৰা বিজেপি দলৰ এগৰাকী হেভিৱেট প্ৰাৰ্থী নিৰঞ্জন খোজাই হাতীখালী সমষ্টিত নিৰ্দলীয় প্ৰাৰ্থী হেমন্ত কেম্প্ৰাইক পৰাস্ত কৰি পেলাই বিজয় অৰ্জন কৰিছে আৰু যিহেতু বৰ্তমান তৃতীয় পৰ্যায়ৰ ভোট গণনা চলি আছে তৃতীয় পৰ্যায়ত মুঠ 6টাকে সমষ্টিৰ ভোট গণনা কৰি থকা হৈছে য'ত দেহাংগী সমষ্টি আছে যিটো সমষ্টিৰ পৰা বৰ্তমানৰ পৰিষদীয় চৰকাৰৰ মুখ্য কাৰ্যবাহী সদস্য চি এম দেৱলাল গালোচাই প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু ইয়াৰ সমান্তৰালকে বৰ্তমান যিকেইটা সমষ্টিত গণনা চলি আছে ইয়াৰ ভিতৰত অন্যতম এটা আকৰ্ষণীয় সমষ্টি হ'ল গৰমপানী সমষ্টি যিটো সমষ্টিত বিজেপি প্ৰাৰ্থীগৰাকীৰ লগত নিৰ্দলীয় দুগৰাকীকে প্ৰাৰ্থীৰ তুমুল যুঁজ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু দেখা গৈছে যে সম্পূৰ্ণ একপক্ষীয়ভাৱে এই মুহূৰ্তলৈকে যি ফলাফল ঘোষণা কৰা হৈছে 22টা সমষ্টিৰ ভিতৰত 12টা সমষ্টিতেই বিজেপি দলে জয়লাভ কৰিবলৈ সক্ষম হৈছে আৰু এটা উল্লেখযোগ্য আদি দিশ আছিল নিৰ্বাচনৰ যি ফলাফল ঘোষণাৰ পিছত যে হাফলং সমষ্টিৰ প্ৰাক্তন বিধায়ক জিলাখনৰ এগৰাকী জ্যেষ্ঠ নেতা হেভিৱেট নেতা কংগ্ৰেছ দলৰ জিলা সভাপতি সমৰজিৎ হাফলংবাৰ কিন্তু এই নিৰ্বাচনত পৰাজিত হৈছে আৰু যি আহি আৰু বৰ্তমান বাকী থকা যি 10টা সমষ্টি আছে ইয়াৰ ভিতৰত চেম আকৰ্ষণীয় যুঁজ হোৱাৰ সম্ভাৱনা আছে চেমখৰ, গৰমপানীকে ধৰি কেইবাটাও সমষ্টি আৰু এই সমষ্টিকেইটা তাৰে 3টা সমষ্টি চেমখৰ, গৰমপানী, এই দেহামালাই এইকেইটা সমষ্টিত কিন্তু বিজেপিৰ লগত নিৰ্দলীয় প্ৰাৰ্থীৰ তুমুল প্ৰতিদ্বন্দ্বিতা হোৱাৰ পূৰ্ণ সম্ভাৱনা দেখা গৈছে আৰু ক'ব লাগিব যে এক প্ৰকাৰ নিশ্চিত হৈছে পৰৱৰ্তী যি পৰিষদীয় চৰকাৰ বিজেপি দলে দখল কৰাটো নিশ্চিত হৈছে ইতিমধ্যে 6টা সমষ্টিত বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজেপিৰ প্ৰাৰ্থী নিৰ্বাচিত হৈছে আৰু আজি মুঠ এতিয়ালৈকে 12টা সমষ্টিত বিজয় লাভ কৰাৰ পিছত 18টা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী নিশ্চিত বিজয় লাভ কৰিছে আৰু এই মুহূৰ্তত বিজয় সাব্যস্ত কৰি ওলাই আহিছে হাতীখালী সমষ্টিৰ বিজেপি প্ৰাৰ্থী নিৰঞ্জন খোজাই আমি যদি সম্ভৱ হয় আমি পোনে পোনে আমি নিৰঞ্জন খোজাইৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম হাতীখালী সমষ্টিৰ পৰা ওলাই আহিছে বিজেপি প্ৰাৰ্থী নিৰঞ্জন খোজাই আৰু আমাৰ লগত উপস্থিত আছে নিৰঞ্জন খোজাই আমি যদি সম্ভৱ হয় কি ক'ব আপোনাৰ ফাৰ্ষ্ট ৰিয়েকশ্যন মানে খুবেই ভাল লাগিছে প্ৰথমতে হাতীখালী পাইছে ধন্যবাদ মই জিকা মানে হাতীখালী পাইছে জিকা মই জিকা মানে বিজেপি জিকা আপোনাক লৈ পেলাই যথেষ্ট চৰ্চা আছিলে সমগ্ৰ 22টা সমষ্টিৰ ভিতৰত আপুনি অন্যতম এটা আকৰ্ষণ আছিলে আপোনাৰ সমষ্টিটোত আৰু বহুতে চিন্তা কৰিছিলে যিহেতু আপোনাৰ সমষ্টিত দলৰে কিছুমানে চিপৰাং বাঢ়িছিলে কি ক'ব মোৰ কাৰণে একো ডাঙৰ ঘটনা নাই এইটো নৰ্মেলে মানুহ হৈ থাকিব কিন্তু আমি একো ভবা নাই আৰু যিহেতু আপুনি চি এম পদৰ এগৰাকী শক্তিশালী দাবীদাৰ আছিল এতিয়া চি এম অলৰেডি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে দেৱলাল গালোচা গতিকে আপুনি এগৰাকী শক্তিশালী এটা দাবী বিভাগ এটা আপুনি আমি বিজেপি পাৰ্টিৰ ৱৰ্কাৰ হিচাপে আমি দেৱলাল গালোচাকে চি এম ছাপৰ্ট কৰিম আপোনাক দিয়ংবৰা সমষ্টিত প্ৰাৰ্থিত্ব আপুনি বিচাৰিছিল কিন্তু দলে আপোনাক ঠেলি পঠিয়াইছে হাতীখালীত গতিকে তাৰপিছতো আপুনি নিৰ্বাচনত এগৰাকী নিৰ্দলীয় বিজেপিৰে নিৰ্দলীয় প্ৰাৰ্থী বিজেপিৰ পৰা টিকেট নাপায় নিৰ্দলীয় প্ৰাৰ্থী থিব হেমন্ত কেম্প্ৰাইক পৰাস্ত কৰি আপুনি আহিছে কেনেকুৱা আছিলে এই যুঁজ একো নাই নৰ্মেল আছিলে ইলেকশ্যনটো হৈ থাকে সৰু মৰু কথাটো একো হয় নিশ্চিতভাৱে এয়া আছিল নিৰঞ্জন খোজাই যি হাতীখালী সমষ্টি বিজয় লাভ কৰি পেলাই ওলাই আহিছে হয় আৰু ইয়াত দেখা গৈছে যে হাফলং চহৰৰ আকাশ বতাহ কঁপাই তুলিছে যি বিজেপিৰ বিজয় সাব্যস্ত কৰা বিজেপি দলৰ উৎফুল্লিত কৰ্মকৰ্তাই হয় আমি আপোনাক ধন্যবাদ জনাইছোঁ মুহূৰ্তত পৰিৱেশটো আমি দেখিছোঁৱেই আৰু বহুকেইটা সমষ্টিত আনুষ্ঠানিক ঘোষণা হ'বলৈ বাকী আমি কিছু মুহূৰ্তৰ পাছত নিকেশ ৰয় আপোনাৰ কাষলৈ পুনৰ যাওঁ
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।